আপুনি জানেনে ফেচবুকত আপুনি বিজনেছৰ কাৰণে যোনটো এড ৰান কৰি আছে সেই এডটো আপোনাৰ ফেচবুকে বেন কৰি দিব পাৰে অথবা ৰিচটো তাৰ কমাই দিব পাৰে। ইয়াৰ এটা মেইন কাৰণ হৈছে আপোনাৰ যোনটো ইমেজ আছে, যোনটো এডৰ ইমেজ আছে অথবা আপোনাৰ ভিডিঅ' যোনটো আপোনাৰ থাম্বনেইল আছে তাত যদি আপুনি এক্সেচিভ টেক্স ইউজ কৰে, 20%তকৈ বেছি আপুনি টেক্স ইউজ কৰে, তেতিয়াহ'লে আপোনাৰ যোনটো এড আছে সেইটো আপোনাৰ ৰিচ কমি যাব নহবা আপোনাৰ বেন হৈ যাব। যদি আপুনি এইবোৰ কৰিব নিবিচাৰে তেতিয়াহ'লে আপুনি এটা টুল ইউজ কৰিব লাগিব, তাৰ দ্বাৰা আপুনি মেজাৰ কৰিব পাৰে আপোনাৰ কিমান পাৰ্চেণ্ট আপোনাৰ টেক্স আছে। সেইটো হৈছে টেক্স অভাৰলে টুল, ফেচবুক টেক্স অভাৰলে টুল। আজি আমি এই ভিডিঅ'টো শিকিম টেক্স অভাৰলে টুল কি হয়, কেনেকৈ আমি ইউজ কৰিম। যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। হেল্ল' এভৰিৱান, মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মই মোৰ নিজৰ চেনেল ৰূপম শৰ্মাত। আজি আমি ডিছকাছ কৰিম ফেচবুক 20% ৰুল। এই 20% ৰুল কি হয়? আপুনি যদি এজন বিজনেছমেন হয়, আপুনি আপোনাৰ বিজনেছটো, নিজৰ প্ৰডাক্টটো আপুনি ফেচবুকত প্ৰমোট কৰিব খুজিছে, তেতিয়াহ'লে এই ফেচবুক 20% ৰুলৰ কথা আপুনি জানিব লাগিব। এই 20% ৰুল কি হয়? এই 20% ৰুল হৈছে আপোনাৰ ফেচবুকত আপোনাৰ যেতিয়া আপুনি এডভাৰটাইজ কৰে, তেতিয়া আপুনি যোনটো ক্ৰিয়েটিভ ইউজ কৰে, যোনখন ইমেজ ইউজ কৰে অথবা যোনটো ভিডিঅ' ইউজ কৰে, যোনটো আপোনাৰ থাম্বনেইল ইউজ কৰে অথবা আপুনি ক্ৰাউজেল ইউজ কৰে। ক্ৰাউজেল মানে এখন ইমেজৰ পিছত আন এখন ইমেজ যেনেকৈ শ্লাইড হৈ থাকে, সেইটো ক্ৰাউজেল বুলি কয়। এইবোৰ ফৰ্মেট যদি আপুনি ইউজ কৰিছে, তাত যদি আপুনি 20%তকৈ বেছি আপুনি টেক্স ইউজ কৰিছে, আপুনি ইমেজ অথবা আপুনি থাম্বনেইলত, ভিডিঅ'ৰ থাম্বনেইল অথবা ইমেজত আপুনি যদি 20%তকৈ বেছি ইউজ কৰিছে, তেতিয়াহ'লে সেইটো আপোনাৰ ফেচবুকৰ আপোনাৰ ৰুলৰ এগেইনষ্টত হয়। তেতিয়া কি কৰে সিহঁতে, ফেচবুকে চাই যদি আপোনাৰ 20%তকৈ বেছি হৈছে, তেতিয়া আপোনাৰ ৰিচটো আপোনাৰ কমাই দিব। আপোনাৰ ফেচবুকত যোনটো এডভাৰটাইজাৰ আছে, যিমান মানুহৰ তাত পাব লাগে সেই ৰিচটো লাহে লাহে কমাই দিয়ে। আৰু যদি বেছি হৈ যায়, আপোনাৰ টেক্সটো যদি আপোনাৰ 40% মান হৈ যায়, তেতিয়াহ'লে কেতিয়াবা এনেকুৱা হৈ যায় আপোনাৰ এডটো বন্ধও কৰি দিব পাৰে ফেচবুকে। ইয়াক কয় ফেচবুকৰ 20% টেক্স ৰুল। ফেচবুকৰ 20% টেক্স ৰুল হৈছে এইটো, আপুনি যদি এড ক্ৰিয়েট কৰে, আপুনি নিজৰ বিজনেছক প্ৰমোট কৰে, যেতিয়া এডটো ক্ৰিয়েট কৰিব, তেতিয়া আপুনি এইটো আপুনি চাব লাগিব যে আপোনাৰ ইমেজখন, আপোনাৰ থাম্বনেইলটোত 20%তকৈ বেছি টেক্স থাকিব নোৱাৰে। এতিয়া আমি কেনেকৈ ডিচাইড কৰিম যে এখন আপোনাৰ টেক্স আপোনাৰ ইমেজত আপোনাৰ 20%তকৈ বেছি আছে নে নাই, কেনেকৈ ডিচাইড কৰিম? তাৰ কাৰণেও আপোনাৰ ফেচবুকে আমাক এটা টুল দিছে। ধৰক এখন ইমেজ আছে, ইমেজত আপোনাৰ টেক্স আছে, এই টেক্সটো আপোনাৰ 20%তকৈ বেছি নে কম আছে, আপোনাৰ ইমেজ যিমান চাইজ আছে তাতকৈ 20%তকৈ বেছি আছে নে কম আছে, এইটো গম পাবৰ কাৰণে ফেচবুকে এটা টুল দিছে। সেই টুলটো হৈছে আপোনাৰ টেক্স অভাৰলে টুল, ফেচবুক টেক্স অভাৰলে টুল। এই টেক্স অভাৰলে টুল ইউজ কৰি পেলাই আপুনি গুগলত চাৰ্চ কৰি পেলাই যদি টেক্স অভাৰলে ফেচবুক টেক্স অভাৰলে বুলি টাইপ কৰে, তেতিয়া আপোনাৰ যদি লিংকটো আছে, লিংকটো ক্লিক কৰি পেলাই আপোনাৰ ফেচবুক টেক্স অভাৰলে লিংকটো ক্লিক কৰি আপুনি আপোনাৰ নিজৰ ফটোখন আপলোড কৰিব পাৰে। আপলোড কৰিলে যদি আপুনি তাতে আপোনাৰ ৰেকমেণ্ডেশ্যনটো সিহঁতে দিব। এতিয়া আমি যাওঁ, আপোনাক দেখাইছোঁ টেক্স অভাৰলেট কেনেকৈ যাওঁ যদি আপুনি ফেচবুকত আপুনি ফেচবুক টেক্স অভাৰলে টাইপ কৰিলে, আপুনি টাইপ কৰাৰ পিছত আপোনাৰ এইটো টেক্স অভাৰলে টুল facebook.com, এই লিংকটো ক্লিক কৰাৰ পিছত আপোনাৰ এইটো টুল অ'পেন হ'ব। ইয়াতে কি দিয়া আছে, যদি আপোনাৰ গ্ৰীণ টিক আহে তেতিয়াতো অ'কে আছে, আপুনি ইউজ কৰিব পাৰিব। কিন্তু আপোনাৰ ইয়াতে ইমেজ টেক্স ল' আহে, তেতিয়াহ'লে আপোনাৰ যোনটো ফেচবুক এডভাৰটাইজৰ ৰিচটো আপোনাৰ শ্লাইটলি শ্ল' হৈ যাব। তো ইমেজ টেক্স যদি মিডিয়াম আহে, তেতিয়াহ'লে আপোনাৰ ইমেজ ৰিচটো মাছ লোৱাৰ বুলি দিছে, বহুত কমি যাব। ইমেজ টেক্স যদি হাই আহে, তেতিয়াহ'লে আপোনাৰ এডভাৰটাইজটো বন্ধ হৈ যাব, ৰান নহ'বও পাৰে লিখা। গতিকে এইটো আপোনাৰ আপলোড কৰি পেলাই চাব, আপুনি এইটো গ্ৰীণ টিক আহিব লাগিব। গ্ৰীণ টিক আহিলে আপোনাৰ একদম ভালদৰে ৰান হ'ব। এইটো হৈছে ফেচবুক টেক্স অভাৰলে টুল। এইটো এটা আছিলে, আপুনি চাব পাৰে।
এইকেইটাই আছিলে টেক্সট অভাৰলে টুলটো আপুনি ইউজ কৰিব পাৰে আপোনাৰ নিজৰ আপুনি যেতিয়া এডটো ক্ৰিয়েট কৰে আপোনাৰ ইমেজখন আপুনি চাব পাৰে আপলোড কৰি পেলাই এতিয়া মই যেনেকৈ দেখালোঁ আপলোড কৰি পেলাই টেক্সট অভাৰলেট গৈ পেলাই আপুনি আপলোড কৰক আপলোড কৰি গ্ৰীণ টিক যেতিয়া আহে তেতিয়া গম পাব সেইখন আপোনাৰ অ'কে আছে এতিয়া নতুনকৈ আপুনি কথা এটা গম পাইছোঁ এই টেক্সট অভাৰলেট 20%টো আপোনাৰ বন্ধও কৰি দিব পাৰে বুলি মই শুনা পাইছোঁ কিন্তু এতিয়ালৈকে মই কনফাৰ্ম নহয় কিন্তু এতিয়া আগৰলৈকে এতিয়া ছেপ্টেম্বৰ মাহলৈকে আপোনাৰ 20% ৰুলটো চলি আছে কিন্তু এইটো নতুনকৈ মই এটা পাইছোঁ 20% ৰুলটো ফেচবুকে 20% টেক্স ৰুলটো বন্ধ কৰি দিব পাৰে কিন্তু এতিয়ালৈকে কনফাৰ্ম হোৱা নাই যদি আপুনি বন্ধ কৰি দিয়েতো ভালে আছে যদি নকৰে আপুনি এইটো 20%ৰ ভিতৰত ৰাখিব লাগিব বেছি টেক্স দিব নোৱাৰে আপুনি থাম্বনেইলত আপোনাৰ ক্ৰাউজেলত আপোনাৰ ইমেজত বেছি 20%তকৈ বেছি টেক্স নিদিব সেইটো আপোনাৰ ভিজুৱেলিও আপোনাৰ বেছি টেক্স দিলে আপোনাৰ এইটো ভিজুৱেল এক্সপিৰিয়েঞ্চটো ইমান ভাল নহ'ব গতিকে আপুনি 20%ৰ ভিতৰতে ৰাখক টেক্সটো এইটোৱে আছিলে আজি ভিডিঅ'টো এইখিনিয়ে ক'ব লগা আছিলে যদি ভিডিঅ'টো ভাল পালে যদি ইনফৰ্মেটিভ হয় তেতিয়া আপুনি লাইক কৰি দিব আৰু যদি আপুনি ডিজিটেল মাৰ্কেটিং আৰু চেলছ ফাইনেন্স আৰু কেনেকৈ অনলাইন আপুনি নিজৰ বিজনেছত গ্ৰ' কৰিব পাৰে সেই বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মই ভিডিঅ' এই চেনেলটো ৰেগুলাৰ আপডেট দি থাকোঁ এই ভিডিঅ'বোৰ চাই আপুনি নিজৰ বিজনেছক প্ৰমোট কৰিব পাৰিব অথবা আপুনি যদি ষ্টুডেণ্টো হয় যদি আপুনি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে শিকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলত গৈ পেলাই আপুনি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'বোৰ আপোনাৰ ৰেগুলাৰ চাওক তেতিয়াহ'লে আপুনি ইয়াৰ দ্বাৰা আপুনি যিকোনো এটা বিজনেছ যিকোনো এটা লোকেল বিজনেছ আপুনি প্ৰমোট কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ